Learners, welcome back again. I am Dr. Orima Bora, Assistant Professor, Discipline of Education, KK Handik State Open University. Priyo Hikarti Hakal, Ajir Alusonalo, Apunalukok Swagatam Janaisu, Aru Aziami, Snatok Pratham Hanma Hikar, Block 2. 12th number uniter jitu unit asil gandhi and his educational thought mahatma gandhi aru tor hoikik obodan tar tritiyo ongkho itimoyche ami pratham ongkhot gandhir porichoy tor shikhar dharona ditiyo ongkhot basic education ba buniyadi shiksha aru paithyakram buniyadi shikhar paithyakram ei somporke ami alochona korilu so the presentation outline of today's discussion is method of teaching prescribed by Gandhi. Secondly, free and compulsory education. Third one, religious and moral education. And the last one, women education. Orthat, je shikshanar paddhati homu Gandhi je shikshat antarbhukta korar kotha koisil. সেই শিক্ষণ পদ্ধতিসমূহৰ বিষয়ে বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষাৰ বিষয়ে ধৰ্মীয় শিক্ষাৰ বিষয়ে আৰু গান্ধীজীয়ে মত পোষণ কৰা যি উইমেন এজুকেশ্যন মহিলা শিক্ষা তাৰ ওপৰত আমি আজিৰ আলোচনাত এক আলোকপাত কৰিম সেই শিক্ষাৰ্থীসকল আহক আমি আজিৰ আলোচনা আৰম্ভ কৰোঁ প্ৰথমতে আমি আহিম মেথড অফ টিচিং prescribed by Mahatma Gandhi. Je Mahatma Gandhi e teo je shikhar dharona disil sei dharona somu ami itimoyte janilu aru sei dharona somu bastob khetrot rupantorito koribor karone otikoi guruttopurno kotha tu hoise ongkho tu hoise shikhar je shikkhon poddhoti ki poddhotit hikale shikkharthi hokole teo dibo bisora hokolubur আয়ত্ত কৰিব আৰু শিক্ষাৰ ভাল ফল আমি আশা কৰিব পাৰিম তাৰ কাৰণে মহাত্মা গান্ধী হেজ প্ৰেছক্ৰাইবড সাম মেথডছ অফ টিচিং দ্য ফাৰ্ষ্ট মেথড ৱাজ কোৰিলেচন অৰ্থাৎ সহ সম্বন্ধ একৰ্ডিং টু দ্য ভিউজ অফ গান্ধী নলেজ শুড বি কোৰিলেটেড উইথ ক্ৰাফ্ট যে গান্ধীজীয়ে সহ সম্বন্ধৰ নীতি পোষকতা কৰিছিলে আৰু তেওঁ ব্যক্ত কৰিছিল যে মানুহৰ জ্ঞান আহৰণ এক কোনো শিল্পৰ লগত যদি সম্পৰ্কিত হয় তেতিয়া এজন মানুহে অতি সোনকালে আৰু ব্যৱহাৰ উপযোগী শ্ৰম বুদ্ধিদীপ্তৰ প্ৰদৰ্শনৰ যোগেদি তেওঁ সেই জ্ঞান আহৰণ কৰিবলৈ সহজ পায় আৰু সেইকাৰণে তেওঁ কৈছিল যে এক ভাৰসাম্যপূৰ্ণ প্ৰজ্ঞাই শৰীৰ মন আৰু আত্মাৰ সুস্থ বিকাশেই হৈছে শিক্ষা আৰু এই শিক্ষা বাস্তৱ ক্ষেত্ৰত ৰূপায়ণ কৰাৰ কাৰণে তেওঁ যি নীতিৰ কথা কৈছিল সেই নীতি হৈছে সহ সম্বন্ধৰ নীতি বা ইংৰাজীত কয় দ্য কোৰিলেচন মেথড অফ টিচিং তেওঁ এক যি আঁচনি ৰূপায়ণ কৰিছিল সহ সম্বন্ধৰ নীতি ফলপ্ৰসূ কৰিবৰ কাৰণে দ্য স্কিম ৱাজ নোন এজ নাই তালিম নাই তালিম বুলি এই আঁচনিক আখ্যা দিয়া হৈছিল তাৰ পাছতে দ্য নেক্সট ওৱান দ্য মেথড অফ টিচিং দেট ৱাজ গিভেন বাই গান্ধী টিচিং থ্ৰু ক্ৰাফ্ট অৰ্থাৎ কুটিৰ শিল্পৰ দ্বাৰা Gandhi opined that handicraft is not only a productive work but also develop the intellect of the student tar mane je ami bikahor babe kutir hilpor shikhar madhyam hisabe jetia gandhi ji e teo grahan korisil teo koisil je ei shikhar dara okol utpadan hil khomotai briddhi korana hoy tar juge di shikharthi hokolor je manohik shakti আৰু বিকাশ সম্ভৱ হ'ব আৰু সেয়ে তেওঁ
দুহারী কৈছে যে রাষ্ট্রই হাতৰ পৰা যদি 14 বছৰ বয়সৰ শিক্ষাৰ্থীসকলক শিক্ষাৰ দায়িত্ব গ্ৰহণ কৰে আৰু উৎপাদনশীল শ্ৰমৰ মাধ্যমেৰে শিক্ষাৰ্থীক দেহ আৰু মনৰ যদি প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰে তেতিয়া হলে আমি বাস্তৱিক প্ৰেক্ষাপটত আমাৰ শিক্ষাৰ উদ্দেশ্যসমূহ পূৰণ হোৱা দেখিবলৈ পাওঁ আৰু যদি সেইখিনি কৰিবলৈ বিদ্যালয় এখন অসমৰ্থ হয় তেতিয়া হলে সেই বিদ্যালয়ক তেওঁ প্ৰবঞ্চক বিদ্যালয় হিচাপে আখ্যা দিছিল Therefore, he prescribed the most important method of teaching that was teaching through craft অৰ্থাৎ কুটিৰ শিল্পৰ দ্বাৰা শিক্ষা The last one methods he prescribed that learning by doing যিটো আজিৰ আমাৰ শিক্ষা ব্যৱস্থাটো মনোবৈজ্ঞানিকসকলে এই কৰ্মৰ দ্বাৰা শিক্ষা লাৰ্নিং বাই ডুইং এই নীতিৰ ওপৰত গুৰুত্ব দিয়ে Such education is neither derived nor depends on books. It is related with our practical life অৰ্থাৎ যি লাৰ্নিং বাই ডুইং কৰ্মৰ যোগেদি শিক্ষা এই শিক্ষাই জীৱনৰ বিভিন্ন প্ৰকাৰৰ আমাৰ চিটুৱেশ্যনত বিভিন্ন দিশত আমাক সহায় কৰে কাৰণ এই শিক্ষা কেতিয়াও অকল বুকিশ নলেজ অৰ্থাৎ যি আমাৰ শিক্ষা আজিৰ শিক্ষা ব্যৱস্থাটো আমাৰ কেনেকুৱা অধিকাংশই যে কিতাপৰ মাজতে আবদ্ধ আমি কিতাপ পঢ়িছো পৰীক্ষা দিছো ভাল ফল লাভ কৰিছো সাধাৰণ মানুহে সাধাৰণতে সেইটোকে শিক্ষা বুলি ভাবে অভিহিত কৰে কিন্তু শিক্ষা হৈছে যে সৰ্বতো দিশৰ বিকাশ আমি যদি শিক্ষিত আমাৰ সকলো দিশৰ বিকাশ হ'ব লাগিব মানুহ হিচাপে আমাৰ মেণ্টেল ইমোশ্যনেল চচিয়েল এভৰি কাইণ্ড অফ ডেভেলপমেণ্ট শুড বি পচিবল থ্ৰু এডুকেশ্যন দেন উই কেন চে দিছ টাইপ অফ এডুকেশ্যন এজ ট্ৰু এডুকেশ্যন তাৰ কাৰণে সেই কথা উপলব্ধি কৰি মহাত্মা গান্ধীয়ে কৈছিল যে শিক্ষা কেতিয়াও পুথিগত জ্ঞানৰ ওপৰত নিৰ্ভৰশীল হ'ব নালাগে আৰু জীৱনৰ পাঠ্যপুথিৰ পৰাহে আমি শিক্ষা লাভ কৰোঁ য'ত কোনো অৰ্থৰ প্ৰয়োজন নাই যাক ব্যক্তিৰ পৰা কোনো শক্তিয়ে কাঢ়ি ল'ব নোৱাৰে সেইকাৰণে অন দ্য বেচিছ অফ প্ৰেক্টিকেল লাইফ গান্ধী প্ৰেছক্ৰাইব টু প্ৰভাইড এডুকেশ্যন টু দ্য ইণ্ডিয়ান চাইল্ড এইখিনি আছিলে মেথড অফ টিচিং যিখিনি গান্ধীয়ে দিছিলে শিক্ষণৰ পদ্ধতিসমূহৰ বিষয়ে তাৰ পাছতে আন এক গুৰুত্বপূৰ্ণ যেতিয়া আমি গান্ধীৰ শিক্ষা ব্যৱস্থা বা ধাৰণাসমূহৰ বিষয়ে আলোচনা কৰোঁ তেতিয়া আন এক গুৰুত্বপূৰ্ণ কথা আমি জানিব লাগিব যে ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন বিনামূলীয় আৰু বাধ্যতামূলক শিক্ষা অৰ্থাৎ ভাৰতবৰ্ষৰ বাধ্যতামূলক শিক্ষা যি এতিয়াও আমাৰ বৰ্তমান অৱস্থাটো আমাৰ আছে সেই শিক্ষাৰ অন্যতম এক প্ৰবক্তা হিচাপে আমি মহাত্মা গান্ধীক অভিহিত কৰিব পাৰোঁ Because he recommended to give free and compulsory education for the child between the age group of 7 to 14 years through his basic education policy. Je teo basic education ba bunyadi shiksha ji ami palu agor alochona tar jugedi 7 pra 14 bosor boyohor loraswali hokolok je teo binamuliya baidhyatamulok shiksha dibo lage tetiahe amar bharatborhor arthoniti agbari jabo ami bharatborhor dekhonok agwai loi jabo pari সেই কথাৰ ওপৰত তেওঁ গুৰুত্ব আৰোপ কৰি তেওঁ এই মতামত দিছিল যে আজিৰ শিক্ষা ব্যৱস্থাটো যথেষ্ট পৰিমাণে ইয়াৰ প্ৰভাৱ আছে বুলি আমি ক'ব পাৰোঁ আৰু তেওঁ কৈছিল যে শিক্ষানুষ্ঠানসমূহক প্ৰশিক্ষানুষ্ঠানলৈ উন্নীত কৰা আৰু শিক্ষকৰো যাতে প্ৰশিক্ষণ প্ৰদান কৰিবলৈ উপযুক্ত পৰিৱেশ গঢ়ি তুলিব পৰা যায় তাৰ ওপৰত গুৰুত্ব দিছিলে আৰু ৰাষ্ট্ৰীয় শিক্ষাৰ সকলো দায়িত্ব যাতে 7ৰ পৰা 14 বছৰ বয়সৰ ল'ৰা ছোৱালীক শিক্ষা দিয়াটো ৰাষ্ট্ৰীয় তেওঁ নিজৰ দায়িত্ব হিচাপে গ্ৰহণ কৰে সেই বিষয়ে মহাত্মা গান্ধীয়ে মত পোষণ কৰিছিল যি এক তেওঁৰ সেই শিক্ষাৰ ধাৰণাৰ অধ্যায়ৰ এক গুৰুত্বপূৰ্ণ অংশ হিচাপে আমি পৰিগণিত কৰিব পাৰোঁ ফ্ৰী এণ্ড কম্পালচৰী এডুকেশ্যন তাৰ পাছত তেওঁ আন এক ৰিলিজিয়াছ এণ্ড মৰেল এডুকেশ্যন অৰ্থাৎ ধৰ্মীয় আৰু নৈতিক শিক্ষাৰ ওপৰত তেওঁ গুৰুত্ব দিছিল তেওঁ সদায় গান্ধীজীয়ে ত্যাগ সমাজ সেৱা অহিংসা ব্ৰহ্মচৰ্য তাৰ ওপৰত তেওঁ তাৰ পূজাৰী আছিল বুলি আমি সকলোৱে জানো তেওঁ তাৰ কাৰণেই বিখ্যাত তেওঁ যি অহিংসা নীতি তাৰ কাৰণেই গান্ধীজী বিখ্যাত আৰু তেওঁৰ মতে ধৰ্মই সত্য প্ৰেম আৰু অহিংসাৰ ধাৰণা মানুহৰ মনত বিকশিত কৰি তুলিব পৰাটো অতি গুৰুত্বপূৰ্ণ আৰু সেই
বিকশিত কৰাত এই ধাৰণাসমূহ বিকশিত কৰাত আমাৰ গুৰুত্ব প্ৰদান কৰিছিল তেওঁ শিক্ষা প্ৰদানৰ যোগেদি। তাৰ পাছতে তেওঁৰ আন এক গুৰুত্বপূৰ্ণ ধাৰণা আছিল শিক্ষাৰ ক্ষেত্ৰত উইমেন এডুকেশ্যন অৰ্থাৎ মহিলাৰ শিক্ষা বা নাৰী শিক্ষা, যি এক আজিও এক জ্বলন্ত আলোচনাৰ বিষয়। উইমেন এম্পাৱাৰমেণ্ট, উইমেন এডুকেশ্যন, দিছ ইজ এ বাৰ্নিং টপিক ইন আৱাৰ প্ৰেজেণ্ট ডে ছচাইটি। একৰ্ডিং টু গান্ধী, মেন এণ্ড উইমেন আৰ কমপ্লিমেণ্টৰী টু ইচ আদাৰ। যে গান্ধীজীয়ে কৈছিল যে পুৰুষ মহিলা আনজনে ইজনৰ পৰিপূৰক, মহিলা কেতিয়াও তলত বা পুৰুষ কেতিয়াও ওপৰত তেওঁ তেনেধৰণে স্থান দিয়া নাছিল। যে গৃহস্থ কাম কাজো তেওঁলোকৰ দায়িত্ব হয় মহিলাসকলৰ, কিন্তু তাৰ লগতে যে মহিলাসকল পুৰুষৰ সমানে সমানে আগবাঢ়ি যোৱা উচিত, তেতিয়াহে এখন দেশৰ উন্নতি উন্নয়ন আমি আশা কৰিব পাৰো। Therefore, he said that women should be empowered through education. হে মহিলা আৰু পুৰুষৰ শিক্ষা তেওঁলোকৰ বাস্তৱ জীৱনৰ দায়িত্ব কৰ্তব্যৰ লগত সংগতি ৰাখি প্ৰদান কৰিব লাগে। আৰু সেয়ে গান্ধীয়ে নাৰী শিক্ষা মতবাদৰ, তেওঁ নাৰী পুৰুষক পৰিপূৰ্ণ কৰি তুলিবৰ কাৰণে তেওঁ নাৰী শিক্ষা মতবাদ তেওঁ পোষণ কৰিছিল। সেয়ে শিক্ষাৰ্থীসকল, আজি আমি এই আলোচনাত গান্ধীজীৰ যি আদৰ্শ, যি ধাৰণা মহিলাৰ শিক্ষাৰ প্ৰতি, আমাৰ ধৰ্মীয় শিক্ষাৰ প্ৰতি, বিনামূলীয়া শিক্ষাৰ প্ৰতি, আৰু সবতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে তেওঁ যি শিক্ষাৰ বিভিন্ন পদ্ধতি তাৰ যোগেদি কেনেদৰে তেওঁ যি বুনিয়াদী শিক্ষাৰ তেওঁ ধাৰণা তাক বাস্তৱ ৰূপত ৰূপায়িত কৰিবলৈ কি ধৰণে তেওঁ শিক্ষণৰ পদ্ধতিসমূহ দিছিল, সেই বিষয়ে আমি আলোচনা কৰিলোঁ। So, thank you students. Again, we'll meet in the next discussion with a new topic and hope you'll be benefited by watching my video. Thank you. Thank you so much.